নমস্কাৰ, মই মজিদৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি ৰাতিপুৱা 8 বজাৰ পৰা সমগ্ৰ ৰাজ্যত আৰম্ভ হৈছে বিধানসভা নিৰ্বাচনৰ ভোট গণনা প্ৰক্ৰিয়া। এই খবৰ ৰাতিপুৱাৰ পৰা আপোনালোকক জনাই আহিছোঁ। আৰু এই মুহূৰ্তত অসমৰ ৰাজনীতিৰ এটা অতিকৈ চৰ্চিত সমষ্টি হৈছে জালুকবাৰী সমষ্টি। আৰু জালুকবাৰী সমষ্টিৰ পৰা এই মুহূৰ্তত এটা ডাঙৰ খবৰ ওলাই আহিছে, কিয়নো এইবাৰ জালুকবাৰী সমষ্টিত মূল প্ৰতিদ্বন্দ্বী হৈছে বিজেপিৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কংগ্ৰেছৰ প্ৰাৰ্থী ৰমেন বৰঠাকুৰ। এই দুগৰাকীৰ মাজত হৈছে মূল প্ৰতিদ্বন্দ্বী। বৰ্তমানলৈকে 6ষ্ঠ ৰাউণ্ডৰ ভোট গণনা সম্পন্ন হৈছে জালুকবাৰী সমষ্টিত। আৰু জালুকবাৰী সমষ্টিত বৰ্তমানলৈকে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুঠ ভোট লাভ কৰিছে 37,000 এটা ভোট লাভ কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু এই মুহূৰ্তত যদি চোৱা যায় তেতিয়াহ'লে কংগ্ৰেছৰ প্ৰাৰ্থী ৰমেন বৰঠাকুৰে লাভ কৰিছে 12,974টা ভোট। অৰ্থাৎ 10গৰাকী প্ৰাৰ্থীৰ মাজত এক বৃহৎ ব্যৱধান হৈছে। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰ্তমান 24,000 ভোটত আগবাঢ়ি আছে। এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক জনাই আছোঁ। জালুকবাৰী সমষ্টিত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 24,000 ভোটত আগবাঢ়ি আছে আৰু কংগ্ৰেছৰ প্ৰাৰ্থী ৰমেন বৰঠাকুৰে 24,000 ভোটত পিছুৱাই আছে। অৰ্থাৎ 6ষ্ঠ ৰাউণ্ডৰ ভোট গণনাৰ অন্তত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লাভ কৰিছে 37,000 এটা ভোট আৰু কংগ্ৰেছৰ প্ৰাৰ্থী ৰমেন বৰঠাকুৰে লাভ কৰিছে 12,974টা ভোট।